deposit itu. Baju sih. বাদ্য শিল্পী অমূল্য ৰাভা এখেত খুব আমাৰ মাজত বিখ্যাত হয়। এখেত বহুত আমাৰ ৰাভাসকলৰ অতি মৰমৰ শিল্পী হয়। তেখেত আজি তেখেতক আমি বহু দিনৰ মূৰত মই লগ পাইছোঁ। এয়া অমূল্য ৰাভা শিল্পী প্ৰথম লগ পাইছোঁ। এয়া আমি এতিয়া তেখেতৰ লগত দুই এষাৰ কথা পাতিম। অমূল্য দা, আপুনি মোক অলপ এই বাঁহীৰ সম্পৰ্কে আৰু এই বাদ্যযন্ত্ৰ সম্পৰ্কে কোনটো কি অকণমান মানে ক'বচোন। মানে আমাৰ এইবিলাক গোটেই ক্লাছিকেল বাঁহী হ'ল বড়োসকলৰ চিপুং, পাঁচটা বিন্দু থাকে। আচ্ছা আচ্ছা, চিপুং বুলিব হয় এইবিলাক ক্লাছিকেল বাঁহী। এয়া অসমীয়া বিহু সংস্কৃতিত ওতপ্ৰোতভাৱে জড়িত হোৱা মানে লাগতিয়াল অতি প্ৰয়োজনীয় লোকবাদ্য সুতুলি। সুতুলি সুতুলি হয়। আচ্ছা, আৰু এয়া হ'ল গগনা। আচ্ছা, এইটো গগনা, লাহৰি গগনা। এইবোৰটো আপুনিয়ে বনাইছে নহয় জানো? তাৰপিছত গগনাৰ লগত নাচনীসকলে আৰু এনেকুৱা মানে কাকে ফুনি কেতেকি বুলি পেলাই কাকে ফুনি কেতেকি। আচ্ছা, ইয়াৰে বিভিন্ন হেৰি আছে মোৰ, আৰু আছে এনেকুৱাও আছে গম পাইছোঁ। তাৰপিছত ইফালে আছে আপোনাৰ কাটো জানিছে মৰিঙৰ পেপাৰ। হয় হয়, বিহুৰ অসমীয়া বিহুৰ অতি প্ৰয়োজনীয় বাদ্যযন্ত্ৰ। তাৰপিছত আছে আপোনাৰ টকা। হয় হয়, টকা। ইয়াৰ চেৰজা এখন আছে আপোনাৰ বড়ো চেৰজা, বড়োসকলৰ বিখ্যাত বাদ্যযন্ত্ৰ। আমি চেৰেণ্ডা বুলি কওঁ। হয় হয়, এয়া হৈছে আপোনাৰ বিন। বিন আপোনাৰ এখন বিন। আচ্ছা আচ্ছা, বিনত এডাল এডাল থাকে সুৰীয়া বাদ্যযন্ত্ৰ। তাৰপিছত আপোনাৰ এই দীঘল তাঁৰ থকা বিন জাতীয় এবিধ বাদ্যযন্ত্ৰ ইয়াত লাওকৰি বুলি কয়। দীঘল তাঁৰ থাকে, লাওকৰি বুলি কয় এইখন। এইখন দুডাল তাঁৰ থাকে, দুডাল তাঁৰ থাকে ইয়াৰে, তাৰ লগোৱা নাই, বজাই থাকে কাৰণে মানুহবিলাকে। তাৰপিছত আপোনাৰ এয়া হ'ল একতাৰা, জাতিলাওৰ খোলাৰে নিৰ্মাণ কৰা হৈছে আৰু বাঁহৰে। এইটো আন্ধাৰ দেখা হৈছে। তাৰপিছত আপোনাৰ এইটো আমি নতুনকৈ যিটো বেনু বুলি কয় আপোনাৰ আইসকলে বজায়, ইয়াক আমি নতুন সংস্কৰণ দি পেলাই এনেকৈ আজি 1984 বনাইছিলোঁ আৰু তাৰে দুপিচ আমি নতুনকৈ বনাই লৈ আহিছোঁ। তাৰপিছত এইটো হ'ল খঞ্জৰি, মানে লোকসংগীতৰ বাদ্যযন্ত্ৰ। এইটো টকাৰী, উজনি অসমৰ বাদ্যযন্ত্ৰ। আৰু এইখন দতৰা, আমাৰ কামৰূপীয়া, গোৱালপাৰী আদি কৰি বিভিন্ন লোকসংগীতত ব্যৱহাৰ হয়। এইটো শিঙা, গম পাইছোঁ। এইটো হ'ল আপোনাৰ জাপ কাৰণল বুলি কয়, আমাৰ কাৰণল ৰাভাসকলৰ। প্ৰায় 8 ফুট দীঘল, প্ৰায় 8 ফুট, 8 ফুট দীঘল হয়। আৰু এইটো হ'ল আপোনাৰ জাপকাৰা, ৰাভা অৰিজিনেল জাপকাৰা। এইখিনি লোকবাদ্য এনেকৈ আছে সুন্দৰ। গাইজ, এয়া আমাৰ অতি মৰমৰ শিল্পী অমূল্য ৰাভাৰ হাতেৰে নিৰ্মিত এবাৰ বাদ্যযন্ত্ৰ, অসমৰ বিভিন্ন জনগোষ্ঠীৰ বাদ্যযন্ত্ৰ ইয়াত প্ৰদৰ্শন হৈছে। আমি আজি আছোঁ ইয়াতে
এই লোহার ঘাটত যেটু বগেজারি সমন্বয় ক্ষেত্রত অনুষ্ঠিত হৈ আছে 22 ফেব্রুয়ারির পৰা 25 ফেব্রুয়ারিলৈ হ'ব সৰি 26 ফেব্রুয়ারিলৈ রাভা সাহিত্য সভা বেবাগ রাভা কুরাং অনুষ্ঠানৰ সোণালী জয়ন্তী উদযাপন ইয়াত হৈ আছে তাৰে পৰৰখনি বিভাগত এখেতৰ বস্তুবোৰ প্ৰদৰ্শন হৈছে Ram Ram, ini kayak gaya cuma kayak.